ৰাজ্যৰ শিক্ষাখণ্ডৰ গুৰুত্বপূৰ্ণ খবৰ, শিক্ষক কৰ্মচাৰীকে ধৰি ছাত্ৰ ছাত্ৰীৰ বাবে অত্যন্ত জৰুৰী খবৰ। ৰাজ্যৰ শিক্ষা ব্যৱস্থাত নতুন ৰাষ্ট্ৰীয় শিক্ষানীতি, শিক্ষা ব্যৱস্থাৰ বৃহৎ সালসলনি, ৰাজ্যৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৰ গুৰুত্বপূৰ্ণ ঘোষণা, নতুনকৈ অন্তৰ্ভুক্ত হ'ব 4টা জনজাতীয় ভাষাৰ পাঠ্যক্ৰম, ৰাজ্যৰ প্ৰাথমিক শিক্ষাত অন্তৰ্ভুক্ত হ'ব নতুনকৈ 4টা ভাষা, মিচিং, তিৱা, ৰাভা আৰু দেউৰী ভাষাৰ পাঠ্যক্ৰম অন্তৰ্ভুক্ত হ'ব প্ৰাথমিক শিক্ষাত। এই কথা ঘোষণা কৰে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগ আৰু 8খন জনজাতীয় সাহিত্য সভাৰ মাজত হোৱা আলোচনাৰ অন্তত তেওঁলোকৰ দাবীৰ প্ৰতি সঁহাৰি জনাই এই সিদ্ধান্ত লোৱা বুলি মন্তব্য কৰে শিক্ষামন্ত্ৰীয়ে। উল্লেখযোগ্য যে নতুন শিক্ষানীতি অনুসৰি পঞ্চম শ্ৰেণীলৈ মাতৃভাষাত শিক্ষাদান কৰাটো বাধ্যতামূলক। ইয়াৰ অংশ হিচাপে অসমীয়াৰ উপৰিও উক্ত 4টা ভাষাটো ৰাজ্যৰ নিম্ন প্ৰাথমিক বিদ্যালয়ত প্ৰথম শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈ শিক্ষাদান হ'ব। শিক্ষামন্ত্ৰীয়ে জানিবলৈ দিছে যে পাঠ্যক্ৰম প্ৰস্তুত আৰু উক্ত ভাষাকেইটাৰ শিক্ষক নিযুক্তিৰ বিষয়টো শিক্ষা বিভাগে পৰ্যবেক্ষণ কৰিব। সেয়েহে এই ক্ষেত্ৰত শিক্ষা বিভাগে পৰৱৰ্তী সময়ত আৰু কেনেধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰে সেয়া অতি লক্ষণীয় হ'ব। ধন্যবাদ।